অত্যাবশ্যকীয় সামগ্রী সমান্তরালকৈ হুৰা হুৰা দাম বৃদ্ধি পাইছে শাক পাচলি সমূহৰ। মোৰ সতীৰ্থ দেখাব, মই গহপুৰ নগৰৰ মাছমজিয়াত উপস্থিত আছো আৰু এয়া হৈছে শাক পাচলিৰ ব্যৱসায়ীসকল। আৰু ইয়াতে গহপুৰৰ বিভিন্ন প্ৰান্তৰ পৰা শাক পাচলি বজাৰ কৰিবলৈ গ্ৰাহকসকল আহে। মই প্ৰথমে ব্যৱসায়ীগৰাকী আছে কথা পাতিম। দাদা, শাক পাচলিৰ দাম বহু বৃদ্ধি পাইছে বোলে? শাক পাচলিৰ দাম আপোনাৰ জলকীয়া 200 টকা, পটল 60 টকা, আৰু তিয়ঁহ হ'ল 60 টকা, বিলাহী 80 টকা, আলু 35 টকা, তিতাকেৰেলা 100 টকা, বহুত দাম বৃদ্ধি পাইছে। এতিয়া কিহৰ কাৰণে পাইছে? বস্তু নাটনি হৈছে আৰু পাবলে নাইকিয়া হৈছে। শাক পাচলি ক্ৰয় কৰিবলৈ শাক পাচলিৰ কথা কি ক'ব? শাক পাচলিটো আমাৰ মধ্যভোগী শ্ৰেণীটোক একেবাৰে মাধমা খুটাইছে আৰু এই শাক পাচলি কিনিবলৈ যাওঁতে আমি আমাৰ মধ্যভোগীৰ কাৰণে বহুতো কষ্ট কৰিবলগীয়া হৈছে। শাক পাচলিৰ ওচৰত যাব নোৱাৰি, সেয়েহে আমি কেনেকৈ চলিম, কেনেকৈ কৰিম, বজাৰলৈ আহিলে বস্তুৰ দাম শুনি আমি মানে অকণমান অবাক হ'বলগীয়া হয়। সেই হেতুকে আমি শাক পাচলি কিনিবলৈ গ'লে আমি কিছুমান ক্ষেত্ৰত বহুত সন্মুখীন হ'বলগীয়া হয়, সমস্যা হয়। সেইকাৰণে আমি শাক পাচলিৰ ক্ষেত্ৰত যিমান দাম হ'লেও মানুহে কিনি খাবই লাগিব, নাখালে। আৰু এটা কথা মানে কি, শাক পাচলি আজিকালি আমাৰ জনসাধাৰণে শাক পাচলি খেতি কৰিব লাগে দেই। অকল ব্যৱসায় পাতি মানে নিবনুৱা যুৱক যুৱতীসকলে শাক পাচলি খেতি কৰি নিজৰ কৰ্মমুখী জীৱন গঢ়ি তুলিব লাগে, সেইটো ভাবোঁ মই। নিশ্চয়। আৰু এনেদৰে পুনৰ দেখাব সতীৰ্থই আৰু গ্ৰাহক আছে, আমি আৰু কথা পাতিব বিচাৰিম, কাৰণ শাক পাচলি প্ৰতিসাজ ব্যঞ্জনতে শাক পাচলিৰ নিতান্তই প্ৰয়োজন। বাইদেউ, শাক পাচলি ক্ৰয় কৰিবলৈ আহিল, দামবিলাক কেনেকুৱা পাইছে? দাম যথেষ্ট বৃদ্ধি পাইছে। মই এতিয়া কোমোৰাটো লওঁতে বাৰু 100 টকা সেই কোমোৰাটো ঠিকে পালোঁ, বাকীখিনি এতিয়ালৈকে ট্ৰাই কৰাই নাই। আৰু যিহেতু কেইবামাহো ধৰি দামসমূহ বৃদ্ধি পাই আছে, আপোনাৰ মিঠাতেলেই হওক বা বিভিন্ন শাক পাচলি অত্যাৱশ্যক সামগ্ৰী, ৰান্ধনী ঘৰত যেতিয়া আপোনালোক সোমায় সমস্যা কিছু হয়? কিছুমান সমস্যা হয়, নোহোৱা নহয় বাৰু। বজাৰৰ হেৰিটো মই ইমান বুজি নাপায় এখেতে কৰে যে। হয়, আজি আপুনি আজি মই ওলাই আহিছোঁ। কোমোৰাটোৰ দামটো বাৰু ঠিকেই পালোঁ, 100 টকা ডাঙৰ কোমোৰাটো। এটা কোমোৰা এটা 100 টকা, এটা 100 টকা লৈছে যদিও কোমোৰাটো ডাঙৰ বাৰু যথেষ্ট। আৰু সমান্তৰালকৈ আলু পিঁয়াজৰ দাম, পিঁয়াজৰ দামটো বেছি পাইছোঁ, 70 টকা। নিশ্চয়। আৰু এনেদৰে ব্যৱসায়ীগৰাকী আছে, অকণমান দাদা আগবাঢ়ি আহিলে ভাল পাম। কওকচোন, যিহেতু বৰ্তমান সময়ত শাক পাচলিৰ দাম অকণ আগবাঢ়ি আহিব, সমস্যা হয় ৰাইজৰ যথেষ্ট, আপোনালোকৰো সমস্যা হয়, ৰাইজৰো সমস্যা হয়, দামত বেচিব লাগে, আপোনালোকে গ্ৰাহক আহি দাম কমাব বিচাৰে, গতিকে কেনেকুৱা সমস্যা? এনেই গ্ৰাহকৰ লগত তৰ্কাতৰ্কি কৰাটো নিচিনা হয় আৰু। হয়, যিটো এতিয়া দাম বহুত দাম হৈছে, আলু আপোনাৰ 28-29 টকা আলু আনিছোঁ, 35-40 টকাত বেচিব লাগিব, 35-40 টকা বেচিবলৈ, 40 টকা বেচিবলৈ বাইদেউ মনা কৰি থৈ যায়, যোগাযোগ আমাৰ দিগদাৰ হয় অলপ বেচিবলৈ। নিশ্চয়, সমস্যা সকলোৰে হয়। আৰু এনেদৰে এতিয়া শাক পাচলিৰ হুৰা হুৰা মূল্য বৃদ্ধি পাইছে, গতিকে গ্ৰাহক ৰাইজে তাৰ মাজতে ক্ৰয় কৰিবলৈ ওলাই আহিছে যদিও, কিন্তু যথেষ্ট সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে শাক পাচলিৰ মূল্য বৃদ্ধিৰ ক্ষেত্ৰত। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।